গতিকে আজি আমি পঢ়িম চাইণ্টিফিক ন'টেশ্যন তাৰ ওপৰত আমি ডিচকাছ কৰিম সেইদিনা আমাৰ ইয়াৰ আগলৈকে হৈছিলে আজি আমি চাইণ্টিফিক ন'টেশ্যনটোৰ পৰা আৰম্ভ কৰিম গতিকে চাইণ্টিফিক নটেশ্যন মানেনো কি হয় একবাৰ এইটো মিলাই লওঁ তেতিয়ালৈকে চব এড হৈ লা মই কালাৰটো মিলাই লওঁ যোন যোন এড হোৱা নাই তেতিয়ালৈকে হৈ ল'ব পাৰিব যোন এধোৱা নাই তেতিয়ালৈকে এ ধৰি লোৱা আৰু এক মিনিট সময় দি দিছো কাৰোবাৰ কিবা ডাউট থাকিলেও মোক ক'ব পাৰে অডিঅ'টো মই এনেবল কৰি দিছো ছাৰ গতিকে আমি এতিয়া ক্লাছটো আৰম্ভ কৰিম চাইণ্টিফিক নটেশ্যন মই মোৰ ভিডিঅ'টো অফ কৰি লওঁ ৰখাত এতিয়া বেছি ভালকৈ আহে চাইণ্টিফিক নটেশ্যন এতিয়া চোৱা চাইণ্টিফিক ন'টেশ্যন মানে কি তোমালোকে ফাৰ্ষ্ট ডেটো জানিব লাগিব এতিয়া চোৱা আমি চবেই নাম্বাৰবিলাক চিনি পাওঁ নাম্বাৰবিলাকৰ কথা জানো চ' নাম্বাৰ মানে ধৰা আমাৰ হাতত আছে বাৰ সেইটো তুমি বাৰ বুলি লিখি দিব পাৰা কিন্তু তোমাৰ যদি হাতত থাকে বাৰ হেজাৰ এক দুই তিনি এনেকৈ বহুত আছে সেনেকুৱা হ'লে আমি সদায় মন কৰিবা তোমালোকে ছাইন্সত এতিয়া তোমালোকৰ ফিজিক্সতে হওক বা কেমেষ্ট্ৰিতে হওক ডাঙৰ নম্বৰ কেতিয়াও এনেকৈ নিলিখে ঠিক আছে ডাঙৰ নম্বৰ কেতিয়াও এনেকৈ নিলিখে ফিজিক্সত বা কেমেষ্ট্ৰি য'তেই নহওক তোমালোকৰ মেথছতে হওক য'তেই নহওক নাম্বাৰবিলাক এনেকৈ নিলিখে চাইণ্টিফিক নটিচন এটা আছে সেই চাইণ্টিফিক ন'টিচন মতে লিখে চাইণ্টিফিক ন'টিচন মতে কি জানে তোমালোকে জানিব লাগিব লিখি ল'ব পাৰা দেয়াৰ শ্বুড বি ডেচিমেল ঠিক আছে ডেচিমেইল থাকিব লাগিব মানে কি কৈছোঁ এণ্ড ওৱান ডিজিট যে কপিখন উলিয়াইছা তাতে তোমালোকে এইটো বস্তু লিখি লোৱাচোন ওৱান আগত অকল এটা ডিজিট থাকিব পাৰে অকল এটা সেইটো মনত ৰাখিবা অকল এটা ডিজিত থাকিব পাৰে লিখিব লাগিব নেকি এতিয়া বুলি সুধিছে এইটো পইণ্ট লিখি লোৱা বাকী লিখিব নালাগে এইটো লিখি লোৱা এতিয়া চাবা ডেচিমেলৰ আগত এটা ডিজিট থাকিব লাগে মানে অকল এতিয়া চোৱা মই ধৰা কলো মোৰ হাতত এশ বিছ আছে এইটো মই কেনেকে লিখিম আমাৰ নিয়ম মতে কি জানানে ডেচিমেলৰ আগত অকল এটা ডিজিট থাকিব লাগে এই ৰোলটো মনত ৰাখিলে হৈ গ'ল এতিয়া মই দেখাই দিছো চোৱা কেনেকে লিখিম আমাৰ আছে ধৰা এশ বিছ আমি কি কৰিম জানানে এশ বিছ ডেচিমেলৰ আগত অকল এটা ডিজিট থাকিব লাগে চ' ইয়াতে চাবা তোমালোকে ডেচিমেলৰ আগত এটা ডিজিট ৰাখিব হ'লে এশ বিছ আছে অকল এটা ডিজিট যদি ৰাখোঁ এইখিনিতে পইণ্ট থাকিব লাগিব ওৱান পইণ্ট টু জিৰ' হ'ব লাগিব ওৱান পইণ্ট টু জিৰ' হৈ গ'ল কিন্তু এতিয়া মই ওৱান টুৱেণ্টি কৰিলোঁ ওৱান পইণ্ট টু জিৰ' জানো হ'ব নহয় হয় নে নহয় কেনেকৈ হ'ব ইয়াত এশ বিছ আছে ইয়াত ওৱান পইণ্ট টু জিৰ' নহয় চ' আমি ইনটো ইনটো কিমান কৰিব লাগিব চোৱাচোন ওৱান পইণ্ট টু জিৰ'ৰ লগত ইনটো কিমান কৰিলে এশ বিছ হয় এশ পইণ্ট কৰিব লাগিব তেতিয়াহে কিয় জানানে কাৰণ ইয়াত দশমিকৰ পিছত দুটা সংখ্যা আছে ডেচিমেলৰ পিছত দুটা ডিজিট আছে সেইটো কাৰণে আমি ইন্টু হাণ্ড্ৰেড কৰিব লাগিব চ' সেইটো কিমান হ'ব তেতিয়া ওৱান পইণ্ট টু জিৰ' ইনটো হাণ্ড্ৰেড সেইটোকে কেনেকৈ লিখে জানানে ওৱান পইণ্ট টু ইনটো মানে পইণ্টৰ পিছত জিৰ' আছে সেইটো কোনো মাই মানে মানে নাই ন সেইটো কাৰণে ওৱান পইণ্ট টু লিখিছোঁ ইনটো টেন ইয়াত একৰ পিছত কেইটা শূন্য আছে এটা দুটা চ' দুটা টেন স্কুৱেৰ চ' আল্টিমেটলি আমি পাম ওৱান টুৱেণ্টি ইকুৱেল টু ওৱান পইণ্ট টু ইনটো টেন স্কুৱেৰ তেনেকে লিখে মানে সাইন্টিফিক নোটেশন বস্তুবোৰ হেনেকে লিখে সদায় দশমিকৰ আগত এটা ডিজিট ৰাখে আৰু তাৰপিছত ইনটু 10 টু দি পাৰ সামথিং লিখে 10 টু দি পাৰ এন এনেকুৱা হিচাপ লিখে ঠিক আছে এখিনি লাগে আই হোপ সবে বুজি পাইছে কাৰবা যদি কিবা ডাউট আছে এখিনি লাগে কোৱাচোন কাৰবা যদি কিবা ডাউট আছে স্যার বুজি পাইছো স্যার বুজি পাইছো কিন্তু আপুনি লিখা এই पेज कौन नया हाँ नया हाँ नहीं क्या है ऐसे तो साल लिखा बहुत दे मोह पसंद है है स्लो हो या सब बहुत लिखे सामान है सब नहीं अच्छा अच्छा ये पेज कौन लोग तेरे को है वही मने अभी क्या निकले क्यों बोलो ठीक है सर এইটো চোৱা এনেকৈ লিখে ঠিক আছে এইখিনি লিখে এতিয়া নেক্সট আৰু কেইটামান এক্সাম্পল আমি কৰিম তেতিয়া তোমালোকে আৰু ভালকৈ বুজিবা এতিয়া আমি কেইটামান একজাম্পল কৰিম ইয়াৰ ওপৰত চোৱা ফাৰ্ষ্ট এটা আৰু এটা ধৰি লোৱা একজাম্পল আমাৰ হাতত আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ সেনেকৈ আছে এতিয়া আমি কৰিব লাগে ইয়াত চাইণ্টিফিক ন'টেশ্যনত লিখিব লাগে ঠিক আছে চাইণ্টিফিক নটেশ্যনটো এতিয়া কেনেকৈ লিখিম আমি আমাৰ নিয়ম মতে কি ডেচিমিলৰ আগত অকল এটা সংখ্যা থাকিব ছ' এটা সংখ্যা থাকিবৰ কাৰণে ওৱান ওৱান পইণ্ট টু থ্ৰী ফ'ৰ ফাইভ ইনটো তাৰপিছত আমাৰ কেইটা আছে ছাৰ ইয়াতে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ইয়াৰ লগত কিমান পূৰণ কৰিলে এইটো কাম আকৌ নিজে মনত ভবা দশমিকটো চবেই পাৰিছে সৰুতে ছ' ইনটো জিৰ' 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 হৈ গ'ল তেতিয়া ইয়াৰ পিছত চাৰিটা শূন্য আছে দশমিকৰ পিছতো চাৰিটা ডিজিট আছে গোটেইকেইটা কাটাকৈ আল্টিমেটলি আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ যাম পাই যাম ত' আমি কিমান ক'ম তেতিয়া এইটো কেনেকৈ লিখিম তেতিয়া ওৱান পইণ্ট টু থ্ৰী ফ'ৰ ফাইভ ইন টু টেন টু দি পাৱাৰ ফ'ৰ হৈ গ'ল তেনেকৈ লিখে ইয়াতকৈ সহজ টেকনিক আছে কেনেকৈ এতিয়া মই একদম সহজটো বুজাই দিছোঁ চোৱা অথনিৰ পৰা কেনেকৈ আহিছে মই সেইটো বুজাই দিছোঁ অথনিৰ পৰা সহজকৈ এতিয়া মই সহজকৈ কম কৰিম কেনেকৈ ডাইৰেক্ট কৰিব পাৰিম আৰু এতিয়াৰ পৰা ওৱান আমাৰ কিমান আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ বেছি মেলৰ আগত কেইটা ডিজিট থাকিব এটা গতিকে ওৱান তাৰপিছত আমি পইণ্ট দিলোঁ তাৰপিছত পইণ্টৰ পিছত কেইটা সংখ্যা আছে চোৱা এটা দুটা তিনিটা চাৰিটা চ' ইনটো টেন টু দি পাৱাৰ ফ'ৰ পইণ্টৰ পিছত চাৰিটা সংখ্যা আছে ইন্টু টেন টু দি পাৱাৰ ফ'ৰ হৈ গ'ল তেনেকৈ কৰিলে হৈ গ'ল একদম ইজি হয় সেইটো আৰু এটা এক্সাম্পল দেখাই দিছোঁ কাৰোবাৰ যদি টান লাগিছে আমাৰ হাতত দ্বাৰা আছে ওৱান জিৰ' জিৰ' ফ'ৰ ছৰি ওৱান জিৰ' জিৰ' ফাইভ ছিক্স এইট এইটো যদি মই কৰোঁ কেনেকৈ ক'ব চোৱা আমি ডেচিম দশমিকৰ আগত কেইটা সংখ্যা থাকিব অকল এটা থাকিব ছ' ওৱান তাৰপিছত পইণ্ট দিম তাৰপিছত কি কি আছে জিৰ' জিৰ' ফাইভ ছিক্স এইট এটা দুটা তিনিটা চাৰিটা পাঁচটা কৰিম এইখিনিলৈকে কাৰোবাৰ কিবা ডাউট আছে নেকি কৰিব দিমে কৰিবা আৰু মোক জনাবা ফাৰ্ট অলপ ফাৰ্ষ্ট যাম লাহে লাহে ৰখা ধৰা কৰিব দিছো ওৱান ত' আপুনি পৰা ওৱান আৱাৰ এক্সাম্পলেই দি আছ আগত ফাইভ ফ'ৰ ছিক্স এইট নাইন জিৰ' ফাইভ থ্ৰী এইটো কৰাচোন ক'বা মোক এক মিনিট সময় দিছোঁ চোৱা অথনিৰ পৰা আমি কেনেকে কৰি আছিলো আচ্ছা চবৰে হৈছে যোনে জনে দিছে অনুভৱ বিনিত ৰাজীৱ ৰক্তিম শতাব্দী কৃষ্ণানী বহুত চবেই কৰিব পাৰিছে অৰিন্দম এতিয়া চোৱা মই এটা কথা কৈ দিওঁ গোটেইখিনি লিখিব লাগিব আমি কি লিখিছো ফাইভ পইণ্ট ওৱান ফ'ৰ ছিক্স জিৰ' ফাইভ থ্ৰী

এইটো বস্তুটো একদম বেছিক হয় মই এইটো সবে জানে বুলি এক্সপেক্ট কৰিছো আৰু জানো স্যার তো এইটো ফলে মন ৰাখিবা হা এইটো এনেকে লিখিবা ফলে দহমিকৰ পিছত দুটা ডিজিটে দিবা ইমান কোৱা লিখি থাকিব কোনো দৰকাৰ নাই লিখিব পাৰা কিন্তু এনেই টাইম ওয়েষ্ট হ'ব 5.14 নহয় হিমাচি 5.15 হ'ব কাৰণ ইয়াত ফৰৰ পিছতে 6 আছে ন ইয়াত এটো কাৰণ আই হোপ সাইন্টিফিক নোটেচনটো সবে বুজিব পাৰিছে এইটো বস্তু জানিব লাগিব মানে তেতিয়াহে বাকীবিলাক কুৱেশ্যন কৰিব পাৰে এতিয়া চোৱা এনেকুৱা এটা কুৱেশ্যন দিলো এইটো ট্ৰাই কৰাচোন কেনেকৈ কৰিবা একবাৰ ট্ৰাই কৰা কেলকুলেটাৰ ইউজ নকৰিবা হা নিজে কৰা দুই মিনিট সময় দিছো নিজে কৰা মাইক্ৰফোনবোৰ অফ কৰি দিছোঁ দুই মিনিট পিছত অন কৰি দিম টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ ইন টু টেন টু দি পাৱাৰ মাইনাছ এইট অৰিন্দম আৰু অক্তিমে কৰিছে বঢ়িয়া বাকী আৰু কাৰোবাৰ হৈছে যদি ক'ব পাৰা পইণ্ট ফ'ৰ ফাইভ জিৰ' ইন্টু টেন টুৱেণ্টি পোৱাৰ মাইনাছ ছেভেন দীপলিনা এতিয়া ৰক্তিমৰো এনচাৰটো কাৰেক্ট ডিপ্লিনাৰো এনচাৰটো কাৰেক্ট অৰিন্দমৰো কাৰেক্ট কিন্তু কেনেকৈ কৰিব লাগে সেইটো কাৰণে মই এইটো কুৱেশ্যন দিছিলোঁ ডিপুৱেও দিছে বিকি অমিয়ান্সুৱেও চবেই দিছে চবৰে কাৰেক্ট হৈছে কিন্তু কৰাৰ মেথডটো বেলেগ চাবা কেনেকৈ কৰিব লাগে লিখিব কেনেকৈ লাগে ঠিক আছে মই চবকে অডিঅ'টো ডিচেবল কৰি দিছোঁ আৰু এতিয়া মই কৰি দেখাম চাবা আমাৰ আছে নাইন পইণ্ট এইট ইণ্টু টেন টু দি পাৱাৰ মাইনাছ টু ইণ্টু টু পইণ্ট ফাইভ ইণ্টু টেন টু দি পাৱাৰ মাইনাছ ছিক্স এতিয়া আমি এইটো কেনেকৈ কৰিম চাবা ফাৰ্ষ্ট যোন দুটা আছে ন নাইন পইণ্ট এইট সংখ্যাকেইটা একেলগে লিখা নাইন পইণ্ট এইট আৰু টু পইণ্ট ফাইভ নাইন পইণ্ট এইট লিখিলোঁ টু পইণ্ট ফাইভ লিখিলোঁ ইন্টু এইকেইটা একেলগে লিখিবা টেন টুৱেণ্ডিফাৰ মাইনাছ টু ইন্টু টেন টুৱেণ্ডিফাৰ মাইনাছ ছিক্স এতিয়া আমি এই দুটা বেলেগকৈ পূৰণ কৰিম এই দুটা বেলেগকৈ পূৰণ কৰিম কাৰোবাৰ যদি এইটো আৰু সহজকৈ কৰিব মন আছে এই দুটা কি কৰিবা নাইণ্টি এইট আৰু টুৱেণ্টি ফাইভ লিখি লোৱা নাইণ্টি এইট ইণ্টু টুৱেণ্টি ফাইভ ইণ্টু এতিয়া চোৱা নাইণ্টি এইট লিখিলোঁ কিন্তু ইয়াত নাইন পইণ্ট এইটহে আছে চ' নাইণ্টি এইট আমাৰ নাইন পইণ্ট এইট থাকিব লাগে আমি লিখিলোঁ নাইণ্টি এইট চ' আমি কি কৰিব লাগিব নাইণ্টি এইটত অলপ দছেৰে পইণ্ট হৰণ কৰিব লাগিব তেতিয়াহে নাইন পইণ্ট এইট হ'ব ঠিক তেনেকৈ টুৱেণ্টি ফাইভৰো দছেৰে হৰণ কৰিব লাগিব তেতিয়াহে টু পইণ্ট ফাইভ হ'ব ছ' আমি এতিয়া কেনেকৈ লিখিম এইটো বস্তু এনেকৈ নিলিখিম কেনেকৈ লিখিম জানানে নাইণ্টি এইট ইনটু টেন টু দি পাৰ মাইনাছ ওৱান মাইনাছ ওৱান কিয় কাৰণ ইয়াত আমি ডিভাইডেড বাই টেন কৰিছিলোঁ ঠিক তেনেকৈ ইনটো টুৱেণ্টি ফাইভ ইণ্টু টু পইণ্ট ফাইভ আছে চ' আমি টেন টু দি পাৰ মাইনাছ ওৱান কৰি দিম তেতিয়া ফাইভৰ আগত এটা দশমিক গুচি যায় ইন টু এতিয়া এই দুটা আছে নহয় টেন টু দি পাৱাৰ এতিয়া চোৱা ইণ্টু থাকিলে কি হয় ওপৰত পাৱাৰকেইটা কি হয় প্লাছ হয় এইটোতো চবেই জানা সৰুতে পাই আহিছা ইনটো থাকিলে ওপৰৰ পাৱাৰকেইটা প্লাছ হৈ যায় যদিহে বেছকেইটা সমান থাকে ইয়াতো দহ আছে ইয়াতো দহ আছে চ' ওপৰ মাইনাছ টু আৰু মাইনাছ ছিক্স প্লাছ হৈ গ'ল মাইনাছ টু আৰু মাইনাছ ছিক্স প্লাছ হৈ গ'ল চ' এতিয়া চাবা নাইণ্টি এইট ইন্টু টেন টু দি পাৱাৰ মাইনাছ ওৱান ইণ্টু টেন টু দি পাৱাৰ মাইনাছ ওৱান ইন্টু টেন টু দি পাৱাৰ মাইনাছ টু মাইনাছ ছিক্স মানে মাইনাছ এইট হ'ল চ' নাইণ্টি এইট ইন্টু টেন টু দি পাৱাৰ আকৌ এই গোটেইকেইটা ইন্টু আছে আৰু এই গোটেইকেইটা দহ হয় নাই চৰি নাইণ্টি এইট ইন্টু টুৱেণ্টি ফাইভটো লিখা নাই এতিয়া এই গোটেইকেইটাৰ বেচ দহ হয় আৰু ইয়াত মাইনাছ ওৱান আছে ইয়াত মাইনাছ ওৱান ইয়াত মাইনাছ এইট গোটেইকেইটা যোগ কৰিব লাগিব চ' মাইনাছ ওৱান মাইনাছ ওৱান মাইনাছ এইট কিমান হ'ব টেন টু দি পাৱাৰ মাইনাছ টেন হৈ গ'ল চ' আমি পাই গ'লোঁ ইয়াতকৈ কৰি দিছোঁ নাইণ্টি এইট ইনটো টুৱেণ্টি ফাইভ ইন্টু টেন টু দি পাৱাৰ মাইনাছ টেন হ'ল এতিয়া নাইণ্টি এইট ইনটু টুৱেণ্টি ফাইভ সেইটো চাইডত কৰি লোৱা নাইণ্টি এইট টুৱেণ্টি ফাইভ চবেই পূৰণ কৰি ল'ম এতিয়া আঠ পাঁচ গুণ চল্লিছ ডাবল চাৰি ন পাঁচ গুণ পঞ্চল্লিছ চাৰি ফ'ৰ নাইণ্টি তাৰপিছত নাইণ্টি এইট ইন্টু টু আছে ছিক্স ওৱান নাইণ্টি ছিক্স জিৰ' ফাইভ টু থ্ৰী ঠিক আছে টু ফ'ৰ চৰি চৰি টু ফ'ৰ টু ফ'ৰ টু ফ'ৰ ফাইভ জিৰ' ইনটো টেন টু দি পাৱাৰ মাইনাছ টেন এইটো ওপৰৰ পৰা ডাইৰেক্ট নামি আহিছে এতিয়া মই কি কৈছিলোঁ এনেকুৱা সংখ্যা থাকিলে সদায় কি কৰিব লাগে আমি চাইণ্টিফিক নটেশ্যনত লিখিম মানে পইণ্টৰ আগত অকল এটা এটা থাকিব এটা ডিজিট থাকিব ডেচিমেলৰ আগত যোনটো মই কৈছিলোঁ চ' কি হ'ব টু পইণ্ট ফ'ৰ ফাইভ জিৰ' হৈ গ'ল টু পইণ্ট ফ'ৰ ফাইভ জিৰ' যেতিয়া লিখি দিলোঁ টেন টুডিপৰা কিমান হ'ব দশমিকৰ পিছত কেইটা সংখ্যা আছে এটা দুটা তিনিটা চ' টেনটো দিপৰা মাইনাছ থ্ৰী কিন্তু আকৌ এইটো আগৰ পৰা আছেই ন চৰি চৰি টেন টু ডিপাৰ থ্ৰী গ'ল আমি যোনটো পঢ়াই আহিছিলোঁ টু পইণ্ট ফাইভ ফ'ৰ ফাইভ জিৰ' ইন্টু টেন টুৱেটি পাৰ থ্ৰী লিখিছোঁ কাৰণ ইয়াত টু ফ'ৰ ফাইভ জিৰ' আছিলে ন অথনি নিয়মটো মতে আৰু চ' সেইটো হ'ব টু পইণ্ট ফ'ৰ ফাইভ জিৰ' ইন্টু টেন টুটি পই থ্ৰী আৰু ইয়াত মাইনাছ টেন আছে মাইনাছ টেন কাৰণ দুইটা বেচ সমান ওপৰত দুটা প্লাছ হৈ যাব টু পইণ্ট ফ'ৰ ফাইভ ইণ্টু টেন টুটি পাৰ মাইনাছ ছেভেন এইটো হৈ গ'ল ফাইনেল এন্সাৰ তেনেকৈ কৰিব লাগে এইকেইটা কুৱেশ্যন একদম ইজি হয় তোমালোকে নিজে কৰিব পাৰিবা চোৱা এটা মেটেল থ্ৰী ইঞ্চ আছে আমি চেণ্টিমিটাৰ লিখিব লাগে এক ইঞ্চিত কিমান চেণ্টিমিটাৰ কুৱেশ্যনকেইটা নিজে কৰিবা তেতিয়া তাত কুৱেশ্যনবিলাক থাকিব একো এটা আছে নেক্সট আজি আমি ইয়াৰ পৰা আৰম্ভ কৰিম এইখিনিৰ পৰাহে তোমালোকৰ কেমেষ্ট্ৰি আৰম্ভ হৈছে আৰু ইয়াৰ আগলৈকে মানে হেল্ল' এতিয়া আমি ইয়াৰ পৰা আৰম্ভ কৰিম চোৱা ফাৰ্ষ্ট আছে ল অফ কনজাৰ্ভেশ্যন অফ মাছ এইটো সৰুতে তোমালোকে পাই আহিছা অসমীয়াত কোৱা হয় ভয়ৰ নিত্ৰতা সূত্ৰ আছিলে চাগে মানে মেটাৰ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ ডেষ্ট্ৰইড

ৰাজীৱ পাঠক ইউনিট কনভাৰচনটো ৰিভাইজ কৰি দিব ঠিক আছে মই অলপ কৰি দিম বাৰু নেক্সট ক্লাছত এইবিলাক বস্তু নাহে মানে ইউনিট কনভাৰচনটো নাহে পৰীক্ষাত সেইটো কাৰণে টাইম দিয়া নাই চোৱা ল অফ কন কনজাৰ্ভেশ্যন অফ মাছ মানে ভৰৰ নিত্ৰতা সূত্ৰ তাৰমানে কি আমি আমি অসমীয়াটো পাইছোঁ যে ভৰ কেতিয়াও সৃষ্টিও কৰিব নোৱাৰি বা ধ্বংসও কৰিব নোৱাৰি মানে মেটাৰ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড তোমালোকৰ যে ফাৰ্ষ্ট চেপ্তাৰটো আছিলে কেমেষ্ট্ৰীৰ ক্লাছ টেনত কেমিকেল ৰিয়েকশ্যন তাত আমি সদায় কেমিকেল ৰিয়েকশ্যনবিলাক কেনেকৈ লিখিছিলোঁ বেলেঞ্চ কৰি লিখিছিলোঁ অসমীয়াত সমতোল পৰীক্ষাত তোমালোকৰ সমীকৰণ সমতোল কৰাও আহিছিলে ভইচ অহা নাই নেকি মই মই মোৰ মোবাইল লৈ শুনি আছোঁ মই মোবাইলতো কানেক্ট কৰি থৈ দিছোঁ ভইচটো ভালেই আহি আছে সমীকৰণ সমতোল কৰা তাৰমানে আমি সদায় সমীকৰণবিলাক সমতুল কৰি লিখোঁ কিয় লিখোঁ কাৰণ কিয় মই তেতিয়া মোৰ যদি ভিডিঅ'বিলাক চাইছিলা মই তেতিয়াই কৈছিলোঁ তোমালোকৰ এইটো কিয় লিখা হয় জানানে এই ল' অফ কনজাৰ্ভেশ্যন অফ মাছৰ মতে ঘৰৰ নিত্যতা সূত্ৰৰ মতে এটা কেমিকেল ৰিয়েকশ্যনত এটা কেমিকেল ৰিয়েকশ্যন হ'ল এনেকৈ এ প্লাছ বি লগ হৈ চি প্লাছ ডি বনিল গতিকে এ প্লাছ বি লগ হৈ যে চি প্লাছ ডি বনিলফালে যিমান আছে ন ট'টেল এইফালেও সিমানেই বনিব এইফালে যিমান সেইফালেও সিমানেই বনিব সেইটো কাৰণে আমি দুইফালে সমতুল কৰি দিওঁ গম পালা আৰু সেইটো ক'ৰ পৰা আহিছে জানানে এই ল' অফ কনজাৰ্ভেশ্যন অফ মাছ এই মাছটোৰ জাষ্ট এই চৰি এই সূত্ৰটোৰ জাষ্ট তোমালোকে ডেফিনেশ্যনটো মনত ৰাখায় এতিয়ালৈ মেটাৰ কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্টইড আৰু ইয়াৰ এপ্লিকেশ্যন হ'ল আমি যে কেমিকেল ৰিয়েকশ্যনবিলাক বেলেঞ্চ কৰোঁ সেইটো এইবিলাক বস্তু লিখিব নালাগে হা জাষ্ট চাই যোৱা কাৰণ নোটছটো মই দিমেই এতিয়াৰ পৰা তোমালোকে লিখিব নালাগে আৰু হৈ গ'ল এইটো জাষ্ট মনত ৰাখিবা নেক্সট আছে ল অফ ডেফিনিট প্ৰপৰচন এইটো তোমালোকে আগতে কেতিয়াও পোৱা নাই ভইচ ক্লিয়াৰলি অহা নাই বুলি কৈ আছে আহি আছেনে আহি আছোতো চ ল অফ ডেফিনিট প্ৰপৰচন এইটো তোমালোকে ইয়াৰ পৰা যিকেইটা মানে ল আছে ইয়াৰ পিছত তোমালোকে সেইকেইটা কিন্তু আগতে পোৱা নাই চ' ল অফ ডেফিনিট প্ৰপচন মানে কি মই কৈ দিছোঁ চোৱা ফাৰ্ষ্ট ইংলিছটো কৈ দিছোঁ গিভেন কম্পাউণ্ড অলৱেজ কণ্টেন্স একজেক্টলি দ্য চেম প্ৰপ'ৰচন অফ এলিমেণ্টছ বাই ৱেইট ঠিক আছে মানে কি জানানে এটা তোমালোকক কম্পাউণ্ড দিয়া আছে ঠিক আছে মই ঠিক আছে ইয়াতে চোৱা এটা কম্পাউণ্ড দিয়া আছে আমাক এইচ টু অ' ইয়াত কি কৈছে এই গিভেন কম্পাউণ্ড অলৱেজ কণ্টেইনছ একজেক্টলি দ্য চেম প্ৰপ'ৰ্চন অফ এলিমেণ্টছ বাই ৱেইট মানে তোমালোকৰ হাতত এইচ টু অ' দিয়া আছে পানী এতিয়া এইটছ টু অ' মই যদি ইয়াত এটা মলিকুল লৈছোঁ মানে এটা এইডটোও লৈছোঁ মই যদি পাঁচটা এইচটোও লওঁ ইয়াত হাইড্ৰজেন আৰু অক্সিজেনৰ ৱেইটৰ যিটো ৰেচিঅ' ইয়াত হাইড্ৰজেন আৰু অক্সিজেনৰ ৱেইটৰ যিটো ৰেচিঅ' একেই হ'ব বহুতে বুজিয়ে নাপালে মই দেখাই দিছোঁ কেনেকৈ হ'ব ছাৰ এই লকেইটাৰ ওপৰত নিউমাৰিকেল কৰাব বুজোৱাৰ পাছত বিনিত ঠিক আছে যি যি নিউমাৰিকেল আছে কৰাই দিম চোৱা ল ডেফিনিট প্ৰপ'ৰ্চনটোৱে কি কয় মানে ডেফিনিট প্ৰপ'ৰ্চনত থাকে তোমালোকে ল'টোৰ পৰা ল'টো মনত ৰাখিব লাগিব মানে নামটোৰ পৰা ডেফিনিট প্ৰপ'চন প্ৰপ'চন মানে ৰেচিঅ' এটা নিৰ্দিষ্ট ৰেচিঅ'ত থাকে এতিয়া চাওক মই কি এক্সাম্পল দিছিলোঁ এইচ টু অ' ইয়াত এটা মলিকুল লৈছোঁ ঠিক আছে চ' এটা মলিকুল ল'লে ইয়াতে হাইড্ৰজেনৰ ওজন কিমান এনে হাইড্ৰজেনৰ ওজন কিমান হয় এক গ্ৰাম কিন্তু ইয়াত দুটা মলিকুল আছে চ' টু ইনটু ওৱান গ্ৰাম চ' হাইড্ৰজেনৰ ইয়াত কিমান হ'ব দুই গ্ৰাম আছে আৰু অক্সিজেন কেইটা আছে এটা চ' অক্সিজেনৰ ওজন ষোল্ল গ্ৰাম এইটো আমি সৰুতে পাইয়ে আহিছোঁ এইবিলাক অক্সিজেনৰ ছিক্সটিন গ্ৰাম হয় ঠিক আছে চ' দিয়াৰ ফ'ৰ ইয়াত হাইড্ৰজেন আৰু অক্সিজেনৰ ৱেইটো ৰেচিঅ' কিমান হাইড্ৰজেনৰ দুই আৰু অক্সিজেনৰ ষোল্ল চ' দুই আৰু ষোল্ল ৰেচিঅ'টো আমি এনেকৈ লিখিব পাৰোঁ ইয়াক যদি দুই একাটো এবাৰ যাব ইয়াক যদি দুই একাটো আঠ হ'ব ওৱান ইজ টু এইট চ' ইয়াত আমি পালোঁ ওৱান ইজ টু এইট ৰেচিঅ' ঠিক আছে এতিয়া নেক্সট আমি পাঁচটা মলিকুল লৈ লো হাইড্রোজেন আমি এইত ওয়ান এইস টু এইট লেসিও পাইছো সবের মনত রাখা নেক্সট আমি পাঁচটা লই চাও কি হয় ফাইভ এইচ টু ও ফাইভ এইচ টু মানে ইয়াত কি আছে এইচ এইচ টু মানে ফাইভ এইচ টু আছে আর ফাইভ ও আছে ঠিক আছে সো ইয়াতে হাইড্রোজে টোটেল ওয়েট কি হব সবই ই তোমালকে কবাচী ইয়াত হাইড্রোজে টোটেল ওয়েট কি হব ক কেঞ্চাৰ দিছে হাইড্ৰজেনৰ মুঠ ওজন হ'ব টেন ড্ৰাম আৰু অক্সিজেন আছে পাঁচটা ছ' অক্সিজেনৰ মুঠ ওজন কিমান হ'ব কমেণ্টত লিখা পাঁচটা আছে ইণ্টু ষোল্ল এইট্টি হৈ গ'ল গতিকে হাইড্ৰজেন মানে আৰু আমি যদি পানী মানে পাঁচটা মলিকল ল'লোঁ তেতিয়া আমাৰ হাইড্ৰজেন আৰু অক্সিজেনৰ ৰেচিঅ'টো কিমান হ'ব হাইড্ৰজেন আছে দহ আৰু অক্সিজেন আছে এইট্টি চ' জিৰ' জিৰ' এনেকৈ থাকিলে কাটি দিব পাৰিম ওৱান এইচ টু এইট হৈ গ'ল আৰু অলপ আগতো আমি ওৱান এইচ টু এইটো পাইছিলোঁ এটা এটা মলিকল লওঁতে ওৱান এইচ টু এইট আহিছে এতিয়া পাঁচটা লওঁতেও ছেইম আহিছে তুমি লাগিলে এশটা লোৱা ওৱান ইজ টু এইটেই আহিব আৰু সেই সেই ল'টোকে কোৱা হয় ডেফিনেট প্ৰপৰচন আই হপ তোমালোকে বস্তুটো বুজি পালা নেক্সট এইবিলাক লাষ্ট মনত ৰাখা এতিয়া ল অফ মাল্টিপল প্ৰপন এইটোনো কি হয় ল অফ মাল্টিপল প্ৰপন ফাৰ্ষ্ট পঢ়ি দিছোঁ একবাৰ এইবিলাক লিখি নাথাকিবা হা এতিয়া মই মানে তোমালোকক দিয়ে দিম নোটছ দুটাৰ পৰা লিখিবা চোৱা ইফ টু এলিমেণ্টচ কেন কম্বাইন টু ফৰ্ম মোৰ দেন ওৱান কম্পাউণ্ড দ্য মাছেছ অফ ওৱান এলিমেণ্ট ডেট কম্বাইন উঠে ফিক্স মাছ অফ আদাৰ এলিমেণ্ট ইন চেম ইন ৰেচিঅ' অফ স্মল হল নাম্বাৰ পঢ়ি দিলেও কোনেও একো বুজি নাপায় সেনেকৈ ঠিক আছে এতিয়া অসমীয়াত কৈ দিম চাবা এই নোটছবোৰ আপুনি নিজে লিখিছে নেকি চাব এই নোটছবোৰ পূৰা এন চি আই টিৰ পৰা লিখিছোঁ সেইটো কাৰণে মই কৈছোঁ এন চি আই টি কিতাপ নপঢ়িলেও হ'ল মোৰ নোটছবিলাক চাব চ ইয়াত কি হয় মানে যদি দুটা এলিমেণ্ট আছে আমাৰ এ আৰু বি ইফ টু এলিমেণ্টছ কিন্তু কম্বাইন টু ফৰ্ম ম'ৰ দেন ওৱান ফৰ্মা মানে এ প্লাছ বি মিলি এটা ধৰা এ বি বনিল এ প্লাছ বি এ মিলি আৰু বেলেগ এটা মলিকলো বনিল ধৰা এ টু বি সেনেকুৱা টাইপত সেনেকুৱা টাইপত হৈছে এ আৰু বি মিলি ঢেৰ কম্পাউণ্ড বনিব পাৰে মানে এটাতকৈ বেছি দেন দ্য মাছেছ অফ ওৱান এলিমেণ্ট ডেট কম্বাইন উইথ ফিক্স মাছ অফ আদাৰ এলিমেণ্ট মানে একজাম্পল দি বুজাই দিছোঁ ছাৰ এটা আছে আমি কি জানো এইটছ টু প্লাছ অ' টু মিলি আমি এইটচ টু অ' পাওঁ হৈ গ'ল এইটচ টু অ' পাওঁ ইয়াতে এইটো বেলেঞ্চ কৰি লিখা আমি সদায় কেমিকেল লিকুৱেশ্যন বেলেঞ্চ কৰি লিখোঁ টু হৈ গ'ল আৰু এটা আছে এইটচ টু প্লাছ অ' টু মিলি এইটচ টু অ' টু হয় হ'ল এতিয়া কোনোবাই যদি জানে এইটো কোৱাচোন এইচ টু অ' টু টো কি বুলি কয় একজামত ল'বোৰ লিখিব আহিবনে প্ৰিয়ংকা নাহে ইমান আহিবও পাৰে মানে চাই ল'বা ভালকৈ হাইড্ৰজেন পেৰক্সাইড বিনীত হাজৰিকা বঢ়িয়া হাইড্ৰজেন পেৰক্সাইড বুলি কয় এইটো ঠিক আছে এইটছ টু অ'টো হাইড্ৰজেন পেৰক্সাইড এতিয়া চ' আমাক কি কৈছে দুটা এলিমেণ্ট কেন কম্বাইন টু ফৰ্ম ম'ৰ দেন ওৱান কম্পাউণ্ড আমি সেইটোৱে দেখিলোঁ হাইড্ৰজেন আৰু অক্সিজেন মিলি ইয়াত ইয়াত ৱাটাৰ হৈছে ইয়াত এইটোক কোৱা হয় হাইড্ৰজেন পেৰক্সাইড হাইড্ৰজেন পেৰক্সাইড হৈছে পেৰক্সাইড ঠিক আছে চ' হাইড্ৰজেনৰ অক্সিজেন মেলি পানীও হ'ব পাৰে হাইড্ৰজেন পেৰক্সাইডো হ'ব পাৰে তেতিয়া কি হৈছে দ্য মাছেছ অফ ওৱান এলিমেণ্ট ডেট কম্বাইন উইথ ফিক্স মাছ অফ আদাৰ এলিমেণ্ট ইয়াতে ফিক্স কোনটো হয় অক্সিজেনটো ছেইম আছে ইয়াতো অ' টু আছে ইয়াতো অক্সিজেন অ' টু আছে কিন্তু হাইড্ৰজেন ইয়াত কিমান আছে যিমান আছে ইয়াত তাৰ আধা আছে কাৰণ টু এইচ টু আছে ইয়াত এইচ টু আছে গতিকে চোৱা ইয়াত ফাৰ্ষ্ট মই লাগিলে তলত তোমালোকৰ কাৰণে কিমান কিমান ওজন হয় সেইটো লিখি দিছোঁ চোৱা ইয়াত হাইড্ৰজেনৰ ওজন কিমান হ'ব চাৰি গ্ৰাম ইয়াত অক্সিজেনৰ অ' টু মানে অক্সিজেন দুটা আছে থাৰ্টি টু গ্ৰাম ইয়াত হাইড্ৰজেনৰ দুই গ্ৰাম ইয়াত অক্সিজেনৰ থাৰ্টি টু গ্ৰাম অক্সিজেন দুইটাতে সমান সমানেই ইউজ হৈছে কিন্তু হাইড্ৰজেন ইয়াতে ফ'ৰ গ্ৰাম ইউজ হৈছে ইয়াতে টু গ্ৰাম ইউজ হৈছে ঠিক আছে এতিয়া ফ'ৰ গ্ৰাম আৰু দুই গ্ৰাম এইটো ৰেচিঅ'টো কিমান হয় ফ'ৰ ইজ টু টু মানে এইটো যদি দুইৰে কাটি দিওঁ কিমান হ'ব টু ইজ টু ওৱান হ'ব চ' ৰেচিঅ'টো টু ইজ টু ওৱান পালোঁ আমাক ল'টো সেইটোৱে কৈছে যে এনেকৈ তোমালোকে যি দুটা ৰেচিঅ' পাবা ন যোনটো এলিমেণ্ট মানে বেলেগ বেলেগ হৈ আছে ইয়াত হাইড্ৰজেন চাৰি গ্ৰাম ইয়াত দুই গ্ৰাম যোনটো এনেকৈ বেলেগ বেলেগ হৈ আছে সেই ৰেচিঅ'টো সদায় হোল নম্বৰ হয় নহ'লে আল্টিমেটলি টু ইজ টু ওৱান পালোঁ হ'ল নম্বৰ হোল নম্বৰ মানে অসমীয়াত পূৰ্ণ সংখ্যা চ' সেই ৰেচিঅ'টো পূৰ্ণ সংখ্যাত আহিবা নেকি টু ইজ টু ওৱান তেনেকৈ আহিব চ' আই হপ বসটো বুজি পাইছা কোনোবাই আপুনি যিবোৰ কুৱেশ্যন মানে নোটছ কৰাব সেইখিনি পঢ়ি গ'লে ফাইনেলৰ কাৰণে হ'বনে হৈ যাব ছাৰ হাইড্ৰজেন পেৰক্সাইড আনষ্টেবল হয় ন অমন হয় হাইড্ৰজেন পেৰক্সাইডটো আনষ্টেবল এইটো তোমালোকে হেৰিত পাবা হাইড্ৰকাৰ্বন নহয় অৰ্গেনিক কেমেষ্ট্ৰিত পাবা চাগে পঢ়াই যাম বাৰু এইটো হ'ল লটো মাল্টিপল প্ৰপৰচনেল হৈ গ'ল এতিয়া আমি নেক্সট লটোত যাম সেইটো ইয়াতে মই লিখিও আছো থৈ দিছিলোঁ তোমালোকে নোটছত পাই যাবা এইটো বস্তু নেক্সট গে লুচাক ল অফ গেছিয়াছ ভলিউম এইটো কি ল আহি গ'ল সেইটো চাবা হোৱেন গেছ কম্বাইন হোৱান গেছেছ কম্বাইন অ'ৰ প্ৰডিউচ ইন এ কেমিকেল ৰিয়েকশ্যন দে ডু শ্ব' ইন এ চিম্পল ৰেচিঅ' বাই ভলিউম প্ৰভাইডেড অল গেছেছ আৰ এট ছেম টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰ ফাৰ্ষ্ট ইংলিছত পঢ়ি দিলোঁ বহুতে হয়তো বুজা নাই মই কৈ দিছোঁ চোৱা এক্সাম্পল দি পেলাই দেখাই থৈ দিছোঁ চোৱা হাইড্ৰজেন আৰু অক্সিজেন ইয়াত কি কৈছে যেতিয়া গেছবিলাক কম্বাইন হয় মানে ইয়াত হাইড্ৰজেন এটা গেছ অক্সিজেন এটা গেছ যেতিয়া গেছবিলাক মানে কম্বাইন হয় তোমালোকে ইয়াত পাইছিলা টেইনত কম্বিনেশ্যন ৰিয়েকশ্যন কম্বিনেশ্যন ৰিয়েকশ্যন আৰু অসমীয়াত আছিলে হেৰি সংযোজন বিক্ৰিয়া আছিলে চাগে মই অসমীয়াত নামবিলাক পাহৰি পাহৰি গৈছোঁ সংযোজন বিক্ৰিয়া আছিলে ঠিক আছে ছ' হাইড্ৰজেন আৰু অক্সিজেন দুটা গেছ গতিকে ইয়াত হাইড্ৰজেন এশ মিলিলিটাৰ ইউজ হৈছে অক্সিজেন ফিফটি মিলিলিটাৰ ইউজ হৈছে আৰু সেই ৰেচিঅ'টো সদায় চিম্পুল ৰেচিঅ' চিম্পুল ৰেচিঅ' মানে অলপ আগত যোনটো পঢ়িলোঁ সেইটোৱে হল নম্বৰ ৰেচিঅ' হল নাম্বাৰ ৰেচিঅ'টোকে চিম্পুল ৰেচিঅ' বুলি কোৱা হয় মনত ৰাখিব ঠিক আছে চ' ইয়াতে হাইড্ৰজেন ফিফটি হাণ্ড্ৰেড এম এল অক্সিজেন ফিফটি এম এল ভলিউমৰ যোনটো ৰেচিঅ' হয় হাণ্ড্ৰেড ইজ টু ফিফটি আৰু সেইটোকে যদি ফিফটিৰে দুইফালে কাটি দিওঁ হাণ্ড্ৰেডক দুই হ'ব এইফালে ওৱান হ'ব টু ইজ টু ওৱান হৈ গ'ল সেইটোৱে এই ল'বিলাক মানে আল্টিমেটলি ইমান তোমালোকৰ পৰীক্ষাত ডেফিনেশ্যন আহিব পাৰে ইয়াৰ ওপৰত ইমান বেছি নিউমাৰিকেলো নাই মানে সেইটো কাৰণে এইখিনি মই যি যি দিছোঁ চাই যাবা একবাৰ নেক্সট এভগ্ৰেডৰ লোক পিছত ইউজ হ'ব মানে বহুত ক্ষেত্ৰত ইউজ হ'ব এইটো লৈ তোমালোকে মনত ৰাখি ল'বা ভালকৈ মনত ৰাখি ল'বা ইম্পৰ্টেণ্ট হয় এইটো চোৱা ইকুৱেল ভলিউম অফ অল গেছেছ এট ছেম টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰ চুড কণ্টেইন ইকুৱেল নাম্বাৰ অফ মলিকুলচ মানে কি মই ক'লোঁ অক্সিজেন ইয়াতে ধৰা এশটা মলিকুল আছে হাণ্ড্ৰেড মলিকুলচ আৰু ইয়াৰ ভলিউমটো ধৰা এক লিটাৰ মানে এক লিটাৰ এটা বাকচ আছে ইয়াত অক্সিজেন আছে এশটা ঠিক আছে চ' ছেম ভলিউম আমি যদি আৰু বেলেগ এটাতো লওঁ মানে বেলেগ এটা জেগাত গৈ পেলাইও যদি লওঁ এক লিটাৰৰ এটা বাকচ ল'লোঁ তাত মানে ছেইম মলিকুলেই থাকিব হাণ্ড্ৰেড এম হাণ্ড্ৰেডটাৰ মলিকুল থাকিব অক্সিজেনৰ সেইটো কৈছে মানে ইকুৱেল ভলিউম অফ অল গেছেছ এট কিন্তু টেম্পেৰেচাৰ ছেইম হ'ব লাগিব ইয়াৰ টেম্পেৰেচাৰ যিমান ধৰা হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ ইয়াৰ টেম্পেৰেচাৰো হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ হ'ব লাগিব আৰু প্ৰেছাৰো ছেইম হ'ব লাগিব ইয়াত যিমান প্ৰেছাৰ ইয়াতো সিমান তেতিয়া এই ভলিউম এইটো ভলিউমত যিমান মলিকুল আছে এইটো ভলিউমতো সিমান মলিকুলেই থাকিব হৈ গ'ল প্ৰথম বস্তুবিলাক এনেকুৱা হৈছোঁ আৰু মই কৈ দিছোঁ প্ৰথম তোমালোকক কামোৰ লাগিছে চাগে পঢ়ি হয়নে মই মাইকটো অন কৰি দিছো চবেই কব পাৰিবা হয়নে নহয় কোৱাচোন প্ৰথম এতিয়া অলপ কামোৰ টাইপ লাগিছে নেকি পঢ়ি আপুনি পঢ়োৱা খিনি মনশ্ৰী সুধিছে আপুনি পঢ়োৱা খিনি চালে নীটৰ কাৰণে হ'বনে নীটৰ এতিয়ালৈকে মই যিমানখিনিলৈকে পঢ়ালো ন তাৰ ভিতৰত নীট আৰু জে ডাবল ইত এটা কুৱেশ্যনো নাহে চাবা কাৰণ কিয় জানানে এইবিলাক মানে বেছিক হয় এইবিলাক তোমালোকৰ বৰ্ডৰ বৰ্ডত আহিব পাৰে তোমালোকৰ লক এটা ঠিক আছে

এতিয়া ভিডিঅ' এণ্ড ভইচ ক্লিয়াৰ নাই অহা নেটৱৰ্ক ফুল আছে ভিডিঅ'ৰ ভইচটো ৰেকৰ্ডিঙত ক্লিয়াৰ আহে নে ৰেকৰ্ডিঙত ক্লিয়াৰ আহেচনেল হয় দেৱাশীষ জীনা মানে কি জানে এইখিনি বস্তু তোমালোকৰ কামোৰ টাইপ হয় মই নিজেও বুজি পাইছো বুজি পোৱা নাই যদি টেম্পেৰেচাৰ চেঞ্জ কৰো তেতিয়া কি হ'ব টেম্পচাৰ চেঞ্জ কৰিলে চোৱা এইটো লট ন এই লটোত যদি টেম্পেৰেচাৰ চেঞ্জ কৰা ন ইয়াত যিমান মলিকুল্ছ আছে ইয়াত সিমান মলিকুলচ নাপাবা বেলেগ হৈ যাব এই লটোত তেতিয়াহে খাটিব যেতিয়া টেম্পেৰেচাৰ দুইটা জেগাত ছেইম থাকে কি কৈছা ৰাস্তাৰ এছ টি পি কণ্ডিশ্যন বুলি কয় ন অঁ এছ টি পি পাহৰিছো ৰখা কি আছিলে এই কি টেম্পাৰেচাৰ প্ৰেচাৰ অঁ সেইটো দুইটা কনষ্টেণ্ট সকলো নিউমেৰিকেল কৰাই যাব নেকি চব জাবিন চব নিৰ্মেল নকৰে আৰু তোমালোকক হোমৱৰ্কো দিম লুজাই দিব দি আছে একবাৰ আকৌ মই ওপৰত বুজাই দিছো যি যি বুজাইছিলো হয় লঞ্জাৰ্ভেশ্যন অফ মাছ ঘৰৰ নিত্ৰতা সূত্ৰ এইটো মতে তোমালোকে কেতিয়াও এটা মানে বস্তু কেতিয়াও সৃষ্টি বা ধ্বংস কৰিব নোৱাৰি সেইটোৱে বস্তু এইটো পৃথিৱীত এইখন পৃথিৱীতে চোৱা তোমালোকে আজি ধৰা এটা শিলগুটি এটা ভাঙি দিলা এইটো এটা শিলগুটি হয় সেইটো ভাঙি দিলা সেই বস্তুখিনি ক'তো গুচি নাযায় নহয় শিলগুটিবিলাক ভাঙি বালিবিলাকতো পৰি যাব আল্টিমেটলি মানে ভৰ এই শিলগুটিটো এটা নিৰ্দিষ্ট ভৰ আছে এক কেজি সেইটো তুমি নোহোৱা কৰি দিব নোৱাৰা সেইটো ভাঙি পেলাই গুড়ি হৈ যাব গুৰিবিলাক যোৰা দিলেও এক কেজিয়ে ওলাব সেই বস্তুটো কোৱা হয় কনজাৰ্ভেশ্যন অফ মাছ ল অফ ডেফিনিট প্ৰপচন মানে কি এটা কম্পাউণ্ড ধৰা এইড্ছ আমি বুজাইছিলোঁ ইয়াত হাইড্ৰজেন আৰু অক্সিজেন দুটা মলিকুল আছে চৰি অঁ দুটা এলিমেণ্ট আছে দুটা এলিমেণ্ট এইবিলাক এলিমেণ্ট বুলি কয় মৌল অসমীয়াত কয় মৌল আৰু এইটো কি হয় যৌগ ইংলিছত কোৱা হয় কম্পাউণ্ড এতিয়া এইডছ টু অ' ইয়াত হাইড্ৰজেন আৰু অক্সিজেনৰ যিটো ৰেচিঅ' পানীত মাছৰ সেইটো তুমি এটা মলিকুল ল'লেও যিমান হ'ব দহটা দহটা পানীৰ মলিকুল ল'লেও হাইড্ৰজেন আৰু অক্সিজেনৰ যোনটো ৰেচিঅ' আহিব গ্ৰামৰ সমান আহিব সদায় ছেম ৰেচিঅ' থাকে সেইটোক কোৱা হয় ডেফিনিট প্ৰপ'ৰ্চন মানে গিভেন কম্পাউণ্ড অলৱেজ কণ্টেইন একজেক্টলি দ্য চেম প্ৰপ'চন অফ এলিমেণ্টছ বাই উইট হৈ গ'ল এতিয়া নেক্সটটো চোৱা ল অফ মাল্টিপল প্ৰপচন সেইটো কি হয় এইটো এক্সাম্পলটো দেখালেহে বুজি পাবা ছোৱা কি কৈছিলোঁ মই অক্সিজেন এটা চেইম আছে মানে অক্সিজেন আৰু হাইড্ৰজেন চোৱা ইয়াত অক্সিজেন হাইড্ৰজেন মিলি কি কি হৈছে তোমালোকে ইয়াত চাবা অক্সিজেন আৰু হাইড্ৰজেন মিলি এইফালে ৱাটাৰ হৈছে এইফালে হাইড্ৰজেন আৰু অক্সিজেন মিলি হাইড্ৰজেন পেৰক্সাইড মানে এইটচ টু প্লাছ অ' টু এইটছ টু অ' ইয়াতে এইটো তোমালোকে এইটো বস্তু নিলিখিবা হা কিতাপত এইটো ভুলকৈ দিয়া আছে ঠিক আছে এইটো নিলিখিবা মই এতিয়া চাইছো এইটো নিলিখিবা নোট শ্বট চোৱা অলপ আগত যোনটো বুজালোঁ সেইটোৱেই দুটা আমাৰ এই ল অফ কি লটো কি লটো নাম কি আছিলে চোৱা ল অফ মাল্টিপল প্ৰপন মানে কি মাল্টিপল নামটোতে সোমাইছে মাল্টিপল মাল্টিপল মানে বহুতকেইটা কম্পাউণ্ড ইয়াতে এটা এফালে পানী হৈছে এফালে হাইড্ৰজেন পেৰক্সাইড কিন্তু ছেইম এলিমেণ্টেই লগ হৈছে কিন্তু দুটা বেলেগ বেলেগ কম্পাউণ্ড ফৰ্ম হৈছে এতিয়া কেমে ফাৰ্ষ্ট ইকুৱেশ্যনটো বেলেঞ্চ কৰি লিখোঁ ইয়াতে টু দিব লাগিব ইয়াতে টু দিব লাগিব এইটোতো মিলেই আছে চ' ইয়াতে হাইড্ৰজেন চাৰি গ্ৰাম ইয়াতে ষোল্ল ইয়াতে দুই গ্ৰাম ইয়াতে ষোল্ল যোনটো ফিক্স থাকে ইয়াতে ষোল্ল আছে সেইটো চাব নালাগে যোনটো ফিক্স নাই সেইটো চোৱা ইয়াতে হাইড্ৰজেন চাৰি গ্ৰাম ইউজ হৈছে ইয়াত হাইড্ৰজেন দুই গ্ৰাম ইউজ হৈছে দুইটা ৰেচিঅ'টো কি ফ'ৰিষ্টু টো টু মানে এইটো সদায় চিম্পল ৰেচিঅ' আহিব চিম্পুল ৰেচিঅ' মানে হ'ল নাম্বাৰ ৰেচিঅ' মানে পূৰ্ণ সংখ্যাটো ৰেচিঅ' ওৱান টু থ্ৰী ফ'ৰ সেনেকুৱা টাইপত নাম্বাৰ এটা আহিব সেইটোৱে ডিপু এইট ষ্টু এণ্ড অ' টুত ছাৰ কি চিটুৱেশ্যনত হাইড্ৰজেন পেৰক্সাইড হৈ জনাব এইবিলাক তুমি অলপ পিছত গম পাবা তোমালোকে হাইড্ৰজেন চেপ্টাৰটোত গম পাবা এতিয়াই যদি মই এইবিলাক পঢ়াই দিওঁ ন বৰ ষ্টুডেণ্টে একো বুজিয়ে নাপাব লাহে লাহে চব বুজি পাবা ছাৰ তাৰপিছত গে' লোচাক্ল'টো পঢ়ালোঁ গেছিয়াছ ভলিউমত এইটো কি দুটা গেছ যদি কম্বাইন হয় এ এ এটা গেছ হয় বি এটা গেছ হয় ঠিক আছে তেতিয়া কি হ'ব এই গেছ দুটা সদায় যে কম্বাইন হ'ব সদায় ইহঁতৰ যোনটো ভলিউম থাকে এ গেছৰ ভলিউম ধৰা হাণ্ড্ৰেড মিলিলিটাৰ বি গেছৰ ভলিউম টু হাণ্ড্ৰেড মিলিলিটাৰ সেই ভলিউমৰ ৰেচিঅ'টো ন ইয়াত হাণ্ড্ৰেড ইজ টু টু হাণ্ড্ৰেড মানে ওৱান ইজ টু টু হ'ব সেই ৰেচিঅ'টো সদায় হ'ল নম্বৰতে আহিব দুটা গেছ যেতিয়া কম্বাইন হয় ৰেচিঅ'টো সদায় হ'ল নম্বৰত আহে হৈ গ'ল আৰু সেই কণ্ডিশ্যন এটা ইয়াত কণ্ডিশ্যন এটা ছেটিছফাই কৰিব লাগিব গেছৰ ক্ষেত্ৰত ছেম টেম্পেৰেচাৰ এণ্ড প্ৰেছাৰ ঠিক তেনেকৈ এভগ্ৰেডৰ ল'ৰাটোও ক'লোঁ ইকুৱেল ভলিউম হ'লে তাৰ মলিকুলচবিলাক ইকুৱেল থাকে কিন্তু কণ্ডিশ্যন থাকিব লাগিব ছেম টেম্পেৰেচাৰ ছেম প্ৰেছাৰ হৈ গ'ল